গুড মৰ্ণিং বন্ধুসকল, মোৰ ইউটিউব চেনেল বেঞ্জিন এট লাইফ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুৱাই হত্যাকাণ্ড সম্পৰ্কীয় খবৰ দিবলৈ লৈছোঁ আপোনালোকক। ৰংজুলিত সংঘটিত হৈছে এক হত্যাকাণ্ড। মহাষষ্ঠীৰ নিশা সমগ্ৰ ৰাজ্যজুৰি শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ উল্লাস চলি থকা সময়তে ৰংজুলিত সংঘটিত হয় এক চাঞ্চল্যকৰ হত্যাকাণ্ড। ৰংজুলিৰ ঠাকুৰীয়াপাৰাত সংঘটিত হয় এই হত্যাকাণ্ডত। শহুৰৰ ঘৰলৈ আহি হত্যাৰ বলি হ'ল দুধনীৰ যুৱক। হত্যাকাৰীক নিশাই এৰেষ্ট কৰিছে ৰংজুলি আৰক্ষীয়ে। দুৰ্গা পূজাৰ উৎসাহৰ মাজতে সংঘটিত এই হত্যাকাণ্ডই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে ৰংজুলি অঞ্চলত। দুধনীৰ যুৱক বাসু উপাধ্যায় আহিছিল ৰংজুলিৰ ঠাকুৰীয়াপাৰা গাঁৱৰ শহুৰৰ ঘৰলৈ। শহুৰৰ ঘৰত অহা বাসু উপাধ্যায়ৰ সৈতে সামান্য কথাত তৰ্কাতৰ্কিৰ সৃষ্টি হয় স্থানীয় লোক কবি কছাৰীৰ। সেই তৰ্কৰ পৰিণতিতে কবি কছাৰীয়ে হঠাৎ খকুৰীৰে বুকুত হানি দিয়ে বাসু উপাধ্যায়ক। খকুৰীৰ আক্ৰমণৰ বলি হোৱা বাসুক তৎক্ষণাত ৰংজুলি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়, যদিও ব্ৰডডেড বুলি ঘোষণা কৰে চিকিৎসকে। ইউটিউবৰ গাইডলাইন অনুসৰি মই আপোনালোকক ডেডবডিৰ দৃশ্য দেখুৱাব নোৱাৰোঁ বন্ধুসকল। এই হত্যাকাণ্ডৰ খবৰ পোৱাৰ লগে লগে ৰংজুলি আৰক্ষী ঘটনাস্থলীত উপস্থিত হয় আৰু হত্যাকাৰী কবি কছাৰীক নিশাই গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। এইজনেই হ'ল কবি কছাৰী যিজনে খকুৰীৰে আক্ৰমণ কৰিছিল, আৰু এতিয়া ৰংজুলি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী কবি কছাৰীক। মৃতদেহটো নিশাই ৰংজুলি আৰক্ষীয়ে থানালৈ লৈ আনে আৰু আজি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে। এই হত্যাকাণ্ড সম্পৰ্কত ৰংজুলি আৰক্ষী থানাৰ অ'চি, চিকিৎসক আৰু সম্পৰ্কীয় আৰু স্থানীয় লোকৰ ভাষ্য আছে, মই আপোনালোকক শুনাই লৈছোঁ। আহক, আজি ৰাতি কবি কছাৰী নামৰ ব্যক্তি এজনে ঠাকুৰীয়া শান্তিপুৰৰ জন্য এজন বসু উপাধ্যায় এই ব্যক্তিজনক খুকুৰীৰে আঘাত কৰি কিনি গুৰুতৰ জখম কৰে। কৰাৰ পাছত বসু উপাধ্যায় নামৰ ব্যক্তিজনক আমাৰ ৰংজুলি বি পি এইচ চিত অনা হৈছিল আৰু অনাৰ পাছত তেখেত মৃত বুলি ঘোষণা কৰা হয়। এই সংক্ৰান্তত এই কবি কছাৰী বোলা যিজন ব্যক্তি আছে সেইজনকো কৰায়ত্ব কৰা হৈছে, হয় হত্যাকাৰীজনক। আৰু তেখেতে হত্যাত ব্যৱহাৰ কৰা যিটো ছুৰী আছিলে সেইটো আমি জব্দ কৰা হৈছে। এতিয়া বৰ্তমান আমাৰ কাষ্টিত আছে, অহা কাইলৈ ডেড বডিটো পষ্টমৰ্টেমত পঠিওৱা হ'ব, তাৰপিছত আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিম। তেখেতসকলৰ ভিতৰত বহি কিনে এইটো চিনাকি হয় মানুহ, কিন্তু কাজিয়া এটা হয়, কাজিয়া হওঁতে সামান্য এটা কথাতেই মানে এইটো ঘটনাটো সংঘটিত হ'ব পালে। কি আঘাত এইটো আমি এইটো নাজানিম, তেনেকুৱা এইটো পষ্টমৰ্টেমত ওলাই পৰিব আৰু আমি পুলিচ নাই, পেচেণ্টটো একো নাইয়ে আৰু, ডেড বৰ্থ ডেডেই আৰু, একোৱেই নাই। আমি ইয়াতে আমি দেখিলোঁ একো নাইয়ে আৰু, 8:25 আহি পাইছোঁ। ইয়াত পাইছাত পুলিচৰ সেনাবাৰ কৰিছোঁ, পুলিচক ইনফৰ্ম কৰাইছোঁ, তেওঁলোকে আহি লগে লগে এইটো হেৰি কৰিছে আৰু, সেনাবাৰ লৈছে। কি কয় মানে অলপ পেটত অলপ আমি দেখিছোঁ, সেইটো অলপ কি ইঞ্জুৰ বা এইটো আমি আৰু গম নাপাম আৰু এনেকৈ। সেইখিনি আমি দুধনী শান্তিপুৰৰ ল'ৰা, বাসু দুধনী শান্তিপুৰৰ ল'ৰা, তেওঁ ৰংজুলিৰ বৰ ছোৱালী এজন বিয়া পাতিছিল আৰু, তাৰপিছত কিবা এতিয়া শহুৰবাৰী অহা বুলি আমি জানো, আহি অহা দুই এদিন হৈছে নেকি, তাতে এতিয়া খবৰ পালোঁ এনেকৈ এনেকৈ তেওঁ ৰংজুলি মেডিকেলত আছে। আহি বুজি পাওঁ যে ওচৰে চুবুৰীয়া এজনে ডেগাৰ হানি মাৰিছে, সৰু সৰু কথাতে বুলি আমি অৱগত হৈছোঁ, কিন্তু একজেক্ট ইমান এটা খবৰ নাই। তেওঁৰ দুটা ল'ৰা আছে, মিছেছ এই কিবা নাট্য ইয়াত কাম কৰে আৰু, এতিয়াও আহি পোৱা নাই। তেওঁ ভালুঘাটা ক'তবা আছে, আহি আছে বুলি কৈছে। বাসু উপাধ্যায়, দুধনৈ ঘৰ, দুধনৈ শান্তিপুৰ, ৰংজুলি শহুৰবাৰী, তাতে আহিছিলে। এতিয়া একজেক্ট হয়তো পষ্টমৰ্টেমত ৰিপৰ্ট ওলাব আৰু মানুহ এৰেষ্ট কৰিছে যে মাৰ্ডাৰ কৰিছে। দেখিছোঁ, হয় আমাৰে ভাইটি হয়, আছে পেটত, আছে পেটত আছে, এৰেষ্ট কৰিছে, তদন্ত কৰিব বুলি কৈছে। থানা লৈ আছে ডেড বডিটো, নিশ্চয় পষ্টমৰ্টেম কৰিব কালি। খুকুৰি দি বুলি শুনা পালোঁ, এতিয়া খুকুৰি দিবি হানিছে বুলি, হয় হয় খুকুৰি দি আনিছে বুলি। চিম্পল ভাল ল'ৰা আছিল, কি হ'ল নহ'ল একজেক্ট হয়তো কাইলৈ তদন্তত ওলাব।